আমি পঢ়ি আছিলোঁ বিপিডি মিনময় চাই লওঁ ইলিয়ট চাই লওঁ আমি পঢ়ি আছিলোঁ বিপিডি মানে কি আছিলে ট্ৰায়েংগল এটা আছিলে ট্ৰায়েংগলৰ এটা ছাইডৰ পেৰেলেলকৈ মই এটা আঁকি থৈছিলোঁ এইটোক ডি নাম দিওঁ এইটোক ই নাম দিওঁ নামকেইটা বাৰু অপশ্যনেল যি দিব পাৰি এ বি চি কৈ থোৱা থাকে যে আমাৰ কি কৈ থোৱা থাকে আমাৰ কৈ থোৱা থাকে আগৰ ইনফৰ্মেশ্যনটো যে এই ডি ইডাল বি চিৰ পেৰেলেল ডি ইডাল বি চিৰ পেৰেলেল চ' যদি পেৰেলেল হয় A2/A2 ইজ ইকুৱেল টু A2/A2 হয় মানে AD বাই DB ইজ ইকুৱেল টু AE/EC হয় এইটোৱে আমাৰ গোটেই মূল কথাটো আছিলে কিহৰ বিপিডিৰ ঠিক আছে এই কুৱেশ্যনছখিনি কৰোঁ লাষ্ট কুৱেশ্যন কৰি দিছিলোঁ আমি লাষ্ট কুৱেশ্যন কৰি দিছোঁ মই চাই লওঁ ক'ব আছে তহঁতি ক'ব আছে চা পৰহিয়ে কৰিছিলোঁ সোমবাৰে কৰিছিলোঁ মই চাৰিবা ক'ব আছে অ'কে অ'কে ঐ কুৱেশ্যনটো শুনিবি দে কি দিয়া আছে অঁ কেই নম্বৰ 6.19 ফিগাৰটো পাৰিলে আঁকি ল'বি 6.19 figure is like this আঁকিবি কেনেকৈ চাই ল প্ৰথমতে এপ্ৰ'চটো প্ৰথমতে এইটো দি ল'বি অকণমান এইপিনে ঠেলা মাৰিবি এনেকুৱা তাৰপৰা কি কৰিব লাগিব এৰ পৰা এডাল টানিব লাগিব ইয়ালৈকে কাইণ্ড অফ ইয়ালৈকে এডাল এ আৰু এটা হৈছে ই বি চি অবজাৰ্ভ কৰিবি হা এতিয়া এই প্ৰথমতে ডাঙৰ ট্ৰায়েংগলটো আঁকিবি তাৰপিছত এৰ পৰা ইলৈকে টানি দিবি এতিয়া এইকণ ক'ৰবাত এইকণতে ডি পইণ্ট এটা লৈ ল'বি আৰু ইয়াৰ পেৰেলেলি এইডালৰ পেৰেলি টানি দিবি এনেকৈ পেৰেল হ'ব লাগিব খালি দেই আৰু এইডাল এনেকৈ আঁকিবি যদি ইয়াৰ পেৰেল হয় বা পেৰেল হোৱা নাই যদি কাম এটা কৰিব লাগিব প্ৰথমতে পেৰেল আঁকি লওঁ এইডালৰ পেৰেলেলি মই হৈছেনে পেৰেল কাইণ্ড অফ পেৰেল হৈছে তো এইটো পেৰেলেল হৈ গ'ল আৰু এইডাল আঁকিম ইয়াৰ পেৰেলেলি এটা হ'ব আমাৰ এফ ডি এটা কি দিয়া আছে কুৱেশ্যনটোত দিয়া আছে যে 4 given in triangle ABC কি দিয়া আছে DE parallel AC আৰু দিয়া আছে DF parallel AE we have to show BF by FE is equal to BE by EC প্ৰথমতে যদি মন কৰ নহ'লে দেখিবি যে BF by FE বস্তুটো মন কৰ না এই BF by FE কোৱা আছে ঠিক আছে এই EC কন কাউণ্টে কৰা নাই তো এই ফালকন নালাগে বাদ দে BF by FE এই এফৰ লগত কি লাগি আছে D মোক কচোন FD বা DF কাৰ সৈতে পেৰেলেল এই তো এই ট্ৰায়েংগলটো চা না এনেকুৱা ট্ৰায়েংগলটো অলপ চা এই ট্ৰায়েংগলটো কি নামটো AEB এই ফালখন লোৱাই নাই তাত আমাৰ আহিব এনেকুৱা DF এটা আহি আছে DF এটা আহি আছে এই মাজত চাব দৰকাৰ আছে এতিয়া এই ট্ৰায়েংগলটো চা ফ্ৰম ট্ৰায়েংগল AB বা BAE from triangle BAE DF parallel to AE বাৰু so by BPT কি কৰিব পাৰিম কোৱাচোন BF by FE is equal to মানে এই ট্ৰায়েংগলটোৰ এনেকৈ পেলাই লওঁ পেলালে কি হ'ব বিটো যাব ওপৰলৈ ইটো তলতে থাকিব এইটো আহিব ধামকৈ তলৰ পৰি যাব আৰু মাজত কি আছিলে এইপিনে F2 আছে ডিটো এইফালে আহি যাব তো DF পেৰেলেল AE হৈ আছে ইয়াৰ পৰা কি ওলাব BF by FE is equal to BD by
এনেকে ৰোটেট নকৰাকেও চাবলৈ শিক কেনেকে BF by FE is equal to BD by ঐ আগো ইনো আহিব লাগিব কি কৰিবি sorry oh god sir BF by FE is equal to BD by because DE parallel to or DF parallel to A so B by BPT BF by FE is equal to BD by DA BD by DA okay done it was the first second to saha second to kono triangle sa mon korbi next question amak BE by EC eta BE by EC kod ase BE by EC sa BE by EC ha BE by EC kod kor এটা সা হ্যাঁ কি আঁকিলো এতিয়া মন কৰ দেই BE by EC ল'বলৈ গোটেই ডাঙৰ ট্ৰায়াঙ্গলটো ল'ব লাগিব গোটেই ডাঙৰ ট্ৰায়াঙ্গলটোত এইকেইডাল বহাই দিছোঁ চা এইটো DE আৰু AC প্যাৰেলাল বুলি দিয়া আছেনে আছে তো আমি ল'ব লাগিব ফ্ৰম ট্ৰায়াঙ্গল ABC বা BCA যি লিখা বা BAC from triangle BAC DE parallel AC DE parallel AC DE যদি parallel হয় AC কয় এটা by BPT BE by EC by BPT মন কৰিবি BE by EC is equal to BD by DA এই দুই নম্বৰ যদি এক নম্বৰ আৰু দুই নম্বৰটো মিলাই চাও ন BD by DA same thing তো BF by FE is equal to BE by AC ওলাই গ'ল hence by from 1 and 2 BF by FE is equal to BE by EC that's your answer next question हाँ solution DE comma hold it कितना क्वेश्चन है ट्रायंगल 6.4 মান লৈকে আছে কিন্তু 6.4 লৈকে নাহে 6.4 লৈকে আহিব হেতু হয় কিন্তু মানে 4 টো একচুয়ালি নাহে মানে মেট্ৰিক পৰীক্ষাৰ কথা কৈছো মই ধৰ চাওঁছ নহল দিছিলো মই চাওঁছ এক্সক্লুড কি আছে 6.3 লৈকে 6.2 টো ইজি
6.3 লৈকে আহিব 6.3 টো মেইন মেট্ৰিক এক্সামতে এক্সক্লুড হৈ আছে 6.3 4 আৰু 5 টো নাইকিয়া বুলি কৈ থৈছে চিলেবাছত কৈ পেলালে বেয়া নহয় ঐ আগৰটো লিখা হ'লে নহয় ধৰ হ'ল এতিয়া অবজাৰ্ভ কৰিবি হা কৈছে কি কি তাৰ মোহাৰৰ ছোৱালী মোহাৰো এইটো নাই হোৱা মিনময় ইলিয়াত হ'ল এইকেইটা অমলান আগত লিখিলি নেকি এইটো লিখি আছ লিখি পাক্কে লিখি ৰ পঢ়াটো পাৰিবি ইজি হয় শুদ্ধকৈ মই কৰি আছোঁ এইটো চা দিয়া কি আছে মন কৰিলে হৈ যাব চা ডি ই আৰু অ' কিউ আছে ডি ই আৰু অ' কিউ স্নেহা কচোন ভাবি পেলাই কোনটো ট্ৰায়েংগুলাৰ পাৰ্ট হ'ব বাৰু ডি ই আৰু অ' কিউ ডি ই অ' কিউ ডি এক্সেক্টলি ডি অ' কিউ এইপিনে মন কৰ ডি এফ আৰু অ' আৰ পৰিশ্মিন আকৌ ডি এফ আৰু অ' আৰ ডি এফ আৰু অ' আৰ কোনটো ট্ৰায়েংগুলাৰ পাৰ্ট ডি এফ আৰু অ' আৰ এক্সেক্টলি তো সেই এটা ট্ৰায়েংগল ল'ব লাগিব গম পালি ট্ৰায়েংগল কেইটা অ'কে শ্বন গেটিং ইট ট্ৰায়েংগল গম পাইছোঁ কি ল'ব লাগিব অ'কে তো ফ্ৰম ফাৰ্ষ্ট এইটো লৈ লয় ডি ই আৰু অ' কিউ ফ্ৰম ট্ৰায়েংগল ডি অ' কিউ what is given DE parallel OQ DE parallel OQ so by BPT we can say that by BPT एक लिख लो P है sorry P PD by DO PD by DO is equal to PE by EQ PE by EQ first equation secondly from triangle P oh sorry हाँ तो P असले मैं बोला था D को जो सुनो P O R D सभी ये P असले P O Q हो बोला क्या तो P O R बोला क्या D O Q ना हो रे P O Q है P O Q P O R P O R हो बोला दिया ऐसे D F और O R D F parallel O R तो by B PT মৃন্ময় ট্রাই করছুন এই DF প্যারালাল OR দিয়া আছে রে DF প্যারালাল OR এই ট্রায়াঙ্গলটো মন কৰ POR এটা মোক BPT লগাই কছুন কোনটো বাই কোনটো হ'ব DF আৰু OR পইণ্ট আছে DF আৰু OR কি কি হ'ব PD by is equal to by হ্যাঁ বঢ়িয়া PD by DO is equal to PF by FR. Mon koli not if you observe closely PD by DO comes both times, है ना? So A duta ator jabo equal ki hoy jabo PE by EQ is equal to PF by FR. So from 1 and 2 we will get PE by EQ is equal to PF by FR. Bostana monot sene if the line is parallel the other two sides divides in equal ratio conversely ki asile if the two sides are divided in same ratio the line will be parallel mon korsun eta gutte PQ triangle to mon kor PE by EQ is equal to PF by FR hoy ase PE by EQ is equal to PF by FR can we say EF parallel to QR by converse BPT right Sean do baby PE by EQ and PF by FR we got that now we can by using converse BPT we can say that EF must be parallel to QR online ho pariso BPT mane asile jodi parallel hoy equal ratio bhag hoy ultaru ki asile jodi equal ratio pai jao এই লাইনডাল এর লগে কি হবো প্যারালাল হয়ে যাব কি হয়ে যাব হ্যাঁ তো আমি লিখিব লাগিব by converse BPT in triangle PQR by converse BPT EF parallel to QR that's the answer
Sani baba gama ga sani sa gama ga gama ga sani sa gama ga gama pa gama ga ঘুম ঘুম চাঁদে ঝিকিমিকি তারা এই মাধবীরাত আসেনি তাই বুঝিয়া জীবনে আবার এই চাঁদের তিথিকে বরণ করে 6.21 ওকে ও গো মায়া ভরাচ্ছা ডাঙৰকৈ ট্ৰাইংগল লাগিবি দেই দুটা ট্ৰাইংগল লাগিব লাগিব ইটো সিটো ও গো মায়া বিনিরা ওকে ট্রায়াঙ্গলটা হৈ গ'ল ইয়াতে জইন মাৰিব লাগিব দিল কি মাগে ইয়াত যদি তহঁতি ধৰিব পাৰিছ ইয়াত শুনিবি কথা এটা কৈছ চা মই পেৰেলেল চাবি দেই ইয়াত পেৰেলেল আঁকিবলৈ গৈছোঁ চাই এইটোৰ পেৰেলেলি মই এইটো লাগিম এইডলো পেৰেলেলি মই এইটো লাগিম আৰু এইডলো পেৰেলেলি মই এইটো লাগি দিম তো নাম দিম আমি পি কিউ আৰ এইটো এ বি চি আৰু এই মাজৰ পইণ্টটো অ' মাজৰ ট্ৰাইংগলটোৰ ছাইডকেইটা বাহিৰৰ ট্ৰাইংগলটোৰ ছাইডৰ সৈতে পেৰেলেল হ'ব লাগিব দ্য ছাইডছ অফ দ্য ইনাৰ ট্ৰাইংগল শুড বি পেৰেলেল টু দ্য ছাইডছ অফ আউটাৰ ট্ৰাইংগল দিয়া আছে 6 গিভেন কি দিয়া আছে 6ত গিভেনত ইন ট্ৰাইংগল PQR A, B, C are 3 points on OP, OQ and OR such that AB parallel to PQ, AB দেখা দেখিকে parallel to PQ, BC parallel to QR না কি দেখাব না দেখাব লাগে AC parallel to PR, AC parallel to PR. We have to show BC parallel to QR. বস্তুটা মন কৰিবি হা obviously আমি BPT বা পাইছিলো we got from BPT that if lines are parallel equals in divides in equal ratio হয় না observe কৰো এটা দেখাব কি লাগে we have to show that two lines are parallel so we surely have to take help of contrast BPT because we have to show parallel na parallel দেখাবহে লাগে তো contrast BPT লাগিব আচ্ছা BC QR BC এডাল QR এডাল so last one we have to show OB by BQ is equal to OC by CR হেতু পাৰি গলে কি কৰিম contrast BPT দি parallel দেখাই দিব পাৰিম triangle 8 টাৰ হেল্প ল because AB PQ আছে AB PQ আছে এই ট্ৰায়াঙ্গলটো OPQ এটা OPR হ'ব ক ফাইভ থাৰ্টি Depending upon what sides are parallel, we can obviously select the triangle. Observe AB and PQ are parallel.
AB and PQ are parallel. Both are in OPQ triangle, no? So we have to select first OPQ triangle. So from triangle OPQ, so AB parallel to PQ. So by BPT. Elliot ko try kor ki korim? By BPT koson. OPQ triangle BPT pa ki hobo ko? AB aru PQ parallel. Ki hobo ko? AB और PQ पैरेलल A दाल और A दाल पैरेलल तो O पर आरंभ होगा OA by exactly OA by AP is equal to by BQ exactly OB by BQ. This is one. Secondly, second triangle to hobo OPR. From triangle OPR, AC parallel PR. Sean, give me the names of the sides which are equally divided. Or give me the ratios. Is equal to OP. Okay. So OA by AP. OA by AP is equal to OC by CR. It's our second equation. First or second equation about OA AP same as it. So from 1 and 2 we get OB by BQ is equal to OC by CR. Now from triangle OQR by converse BPT BC parallel QR. ना लिखा चले कौन ओके 7 तो करो एकेले एटू मिड पॉइंट हम देखोन एडिटेड है Recall that you have sleeping last night or a girl hospital. Wait, can you give up a little? A2 और A2 parallel और A2 यार midpoint A2 भी proof को बोले से A2 यार midpoint ओके इक्वल BPT इक्वल हो तो यार लिख के पता लगे लिखो बोलिए चला के by is a parallel because is so by BPT divide this by this equal this by this A2 1 is 1 होले तो A2 1 is 1 होले then midpoint होगा by BPT A2 by A2 is equal to A2 by A2 1 है 1 is to 1 तो A2 1 is to 1 होले midpoint है হৈ গ'লে কবি দেই হৈ গ'ল নেকি মিনিমাম লিখি আছ ওকে হৈ গ'লে কৈ দিবি মোক আগবাঢ়িম মই কি কোৱা এই মোক ইংৰাজী কিতাপ এখন দে অসমীয়া কিতাপ ইউজ কৰিছোঁ এই হৈ গ'ল শুনচোন দেই 7টো কোৱা আছে এই ইউজিং থিওৰেম 6.1 মানে কি বুঝ ইউজিং থিওৰেম 6.1 মানে কাৰ কথা কৈছে বিপিটি কথা কৈছে বিপিটি আৰু এটা নাম কি আছিলে থেলছ থিওৰেম there is another name for BPT that is Thales theorem okay given কি দিয়া আছে prove that a line drawn through the midpoint of one side of a triangle কি কৈছে we have a triangle a line is drawn A to our midpoint midpoint লাগিছে না লাগিছে ঠিক আছে ABC is a triangle a line is drawn from the midpoint D of this side
side কেনে গ'ল হা parallel to another side এইটো parallel side bisects the third side কৈছে যে we have to draw a line through this midpoint and parallel to this we have to show that the intersecting point of the third side is the midpoint of AC মানে কৈছে যে D is the midpoint of AB D পইণ্টৰ মাজেৰে BC ৰ parallel কে লাইন এটা টানি দিব লাগে য'ত খুনা খাবগে সেই পইণ্টটো AC ৰ midpoint হয় বুলি দেখাব লাগে কি ক'লো চাই লওঁ ছোৱালীহঁত D is the midpoint of AB এর কৈ থোৱা আছে D ৰ মাজেদি BC parallel কে through D we have to draw a parallel line of BC and that will cut AC on some point E so we have to show E is also the midpoint of AC যেনেকৈ D to AB ৰ midpoint হয় E to AC ৰ midpoint ঠিক আছে তো আমি লিখিব লাগিব let in triangle ABC a line is drawn through midpoint D of side AB which midpoint side AB and parallel to BC a line is drawn from midpoint D of side AB and parallel to BC which will intersect AC at point E we have to show E is also the midpoint of AC so first in triangle ABC DE parallel BC by BPT মানে 6.1 theorem by BPT AD by DB is equal to AE by EC first again given this midpoint of AB বস্তুটো চাচোন দেই কি কোৱা আছে প্ৰথমতে আমি এই D ডাল প্যাৰেলাল ইয়াৰ সৈতে ক'লো সেইকাৰণে BPT মানে AD by DB is equal to AE by EC কৰি ল'লো সিম্পল সবতছে সিম্পল স্টেটমেন্ট ঠিক আছে এটা কি কৈছো শুন D is the midpoint of AB so as D is midpoint of AB আমি ক'ব পাৰোঁনে AD con আৰু DB con equal হয় বুলি because D is the midpoint so can we say AD is equal to DB because D is midpoint AD is equal to DB পৰিচয় না কম্পালি না কি ক'লো লজিকটো কম্পালি অমলান কম্পালি কি ক'লো D to midpoint হয় so this part and this part equal হ'ব লাগিব এটা মোক কোৱাচোন দেই AD আৰু DB যদি দুটা equal হয় what will be AD by DB পৰিচয়টা ট্ৰাই কৰচোন যদি দুইটা ইকুৱেলে হয় 4/4 কি হয় আনসাৰটো 4/4 কি আনসাৰটো হা এইটো কি ক'লো D to A to লাইনৰ কি হয় মিড পইণ্ট সো AD কোণ আৰু DB কোণ সেম হ'ব নাই যেনেকৈ চা এই লাইনডাল আছে নামটো লৈছে AB লাইন ইয়াতে মিড পইণ্টটা আছে D A কোণ আৰু A কোণ সেম হ'ব নাই হ'ব কাৰণ মিড পইণ্ট নহয় মিড পইণ্ট মানে কি মাজৰ কাট দিছোঁ দুফাল কৰি দিছোঁ মাজৰে AB লাইনডালক মাজতে দুভাগ কোনে কৰিছে D তো A কোণ আৰু A কোণ ইকুৱেল হ'ব নাই সেইকাৰণে মই কি লিখিলোঁ AD is equal to হা লিখিলোঁ নে চা দুটা ইকুৱেল বস্তু যদি ৰেচিঅ' লওঁ 4/4 কৰিলে আনসাৰটো কি ওলাই 1 ওলাই সো AD আৰু DB ইকুৱেল তো AD by DB কৰিলে উই অবভিয়াছলি উইল গেট 1 এজ বোথ থিংছ আৰ ইকুৱেল না এটা মন কৰ এইটো দে 2 এইটো ইয়াত দেখিছ নি বাৰু AD by DB টো AD by DB টো 1 AD by DB ইয়াত আছে so from 1 and 2 can we say AE by EC is also 1 বুলি
because a2 ad by db নাছিল জানো তো a by ec কি হৈ যাব 1 because ad by db কিমান পালো ad by db is if it is 1 then obviously a by ec should be 1 na so a by ac is 1 if ec is taken to this side ae is like 1 into ec a is equal to ec a is equal to ec signify ki kore what is the significance of this thing ae is equal to ec that means e will be the midpoint of side ac because ad is equal to db so d is the midpoint ae is equal to ec পাইছো so e will be the midpoint right so today hence is midpoint of ac go oh a2 1 is to 1 a2 1 is to 1 so by contrast vbt ad by db is ad by db is equal to ad by 1 is equal to 1 to ad by ad is equal no to no 1 no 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 we know that a d is midpoint so ad by db is 1 again e is midpoint so ae by ec will be 1 hence ad by db is equal to ae by ac by contrast vbt okay oi ko kone mati ase ekam first one okay sir দিয়া আছে we have a triangular এটা সাইডৰ মিড পইণ্টটো কি দি কোৱেশ্চন পঢ়িবি দে কোৱেশ্চন বুকখন আছে নুছন বুকখনত চা কোৱেশ্চনটো কি আছে 7 নম্বৰ কোৱেশ্চনটো চা কি লিখা আছে 7 নম্বৰ কোৱেশ্চনটো ইউজিং থিওৰাম 6.1 থিওৰাম 6.1 মানে কি আছিলে ইলিয়ট মনত আছে থিওৰাম 6.1 মানে বিপিটি টোকে 6.1 বুলি কয় বিপিটি বা থেলছ থিওৰামটোকে কি বুলি কয় 6.1 শুনিবি দে এতিয়া বাই 6.1 প্ৰুভ দ্যাট কি প্ৰুভ কৰিব লাগে লাইন drawn through কি কৈছে a line drawn through once এই সাইড এটা ট্ৰায়াঙ্গল আছে ট্ৰায়াঙ্গলৰ এটা সাইডৰ মিড পইণ্টটো কি লিখিলো মই d তাৰ মাজে লাইনটা ড্ৰ কৰিলো কেনেকৈ ড্ৰ কৰিলো তাৰ লিখা আছে মিড পইণ্ট অফ ওৱান সাইড অফ আ ট্ৰায়াঙ্গল এণ্ড প্যাৰেলেল টু চা মিড পইণ্টৰ মাজেদি এটা সাইডৰ পাছ কৰিছে আৰু প্যাৰেলেল কাৰ সৈতে হৈছে BC সৈতে তে প্ৰুফ কি কৰিব লাগে হা দা ওকে ক কি কৈছ হেটো ৰিকল হে কৈছে প্ৰুফ কি কৰিব লাগে কোখাই সা prove that a line drawn through the midpoint of one side of a triangle and parallel to the other side last side শব্দ কি কৈছে bisect the सेभेनर नम्बर क्वेश्चन टू लास्ट साइड आवर पो 7 नम्बर क्वेश्चन टू लास्ट साइड आवर কৈ দেচোন মোক লৰা বিচাই পালি না 7 नम्बर क्वेश्चन পালি না তা লাষ্ট সাইড আवर কো আগো ব্র্যাকেট তো বাদ দি ব্র্যাকেট নকবি here কি আছে bisects the third side a line drawn through midpoint of one side parallel to other side should bisect the third side bisect the third side মানে কি দেখাব লাগে যে e to ac এর কি পয়েন্ট হয় bisect মানে কি সমানে দুভাগ কৰি দিয়া তো e to ac এর কি বুলি দেখাব লাগে সমানে কি বুলি দেখাব লাগে এটা লাইন আছে লাইনটো সমানে দুভাগ কৰি দিয়া পয়েন্টটোক লাইনটো কি বুলি কয় এটা লাইন এ বি আছে এই ডি পয়েন্টৰ লাইনটো সমানে দুফাল হৈ গ'ল সেই ডি পয়েন্টক এ বিৰ কি বুলি কয় এক্স্যাক্টলি তো আমি ই টু এ সিৰ মিড পয়েন্ট বুলি দেখাব লাগে তো মন কৰ প্ৰথমতে কি লিখিলো ইন ট্ৰায়াঙ্গল এ বি সি এ লাইন ইজ ড্ৰন থ্ৰু মিড পয়েন্ট ডি মাজে লাইনটো লিখাই দিলো অফ সাইড এ বি ডি ইজ দ্য মিড পয়েন্ট অফ সাইড এ বি এণ্ড প্যাৰেলেল টু মানে এই লাইনডাল ডিৰ মাজেৰে গৈছে আৰু প্যাৰেলেল কাৰ সৈতে হৈছে বি সি মাজেৰে which will intersect AC at point গৈ পেলাই কোড খুনা মাৰি দিবগে AC ৰ কোড খুনা মাৰিছে তো কি লিখিছো we have to show E is also the midpoint of AC তো E is midpoint of AC বুলি প্ৰুফ কৰিব লাগে কোন কৰিবি DE আৰু BC প্যাৰেলেল বুলি দিয়া আছে নে in triangle ABC DE parallel
যাহাই পেৰেলেল দিয়া আছে আমি কোনটো থিয়ৰম ইউজ কৰিব পাৰোঁ চাই লৈ লিখিয়ে থোৱা আছে মুখৰ আগত কোনটো থিয়ৰম ইউজ কৰিব পাৰোঁ ফুল ফৰ্ম কথা নাই জাষ্ট ইনে কৈছোঁ কোনটো লিখা আছে বেচিক প্ৰপৰ্চনেলিটি থিয়ৰম এইটো কিট 6.1 বুলি কয় বা থেলছ থিয়ৰম বুলি কয় ঠিক আছে মন কৰ তাৰ পৰা AD/DB = AE/EC হ'লনে মই কি লিখিলোঁ AD/DB = AE/EC লিখি পেলাই কেই নম্বৰ দিলোঁ থাক দে D ইজ দ্য মিড পইণ্ট অফ AB হয়নে তো যদি মিড পইণ্ট হয় AD কণ আৰু DB কণ ইকুৱেল বুলি ক'ব পাৰিম নে নোৱাৰোঁ পাৰিম দুটা ইকুৱেল বস্তু যদি মই ৰেচিঅ' লৈ লওঁ যেনেকৈ 4/4 আনচাৰটো কি ওলায় তো AD/DB যদি মই ৰেচিঅ' লৈ লওঁ আনচাৰটো কিমান পামগৈ বিকজ AD আৰু DBটো কি হয় ইটোৱে সৈতে ইটো সিটোৰ সৈতে কি হয় হা কি হয় হেৰ গোসাঁই এইটো কি পইণ্ট মিড পইণ্টত লাইনটো সমানে কি হৈ যায় দুভাগ হৈ যায় তো এই ভাগটো আৰু এই ভাগটো কি ডাঙৰ সৰু নে ইকুৱেল হা দুইটা কি হ'ব সেইকাৰণে AD = কি লিখিছোঁ DB লিখিলোঁ হ'ল এটা মোক কওক 4/4 মানে কি মানে দুটা ইকুৱেল বস্তু ৰেচিঅ' ল'লে আনচাৰ কি পাওঁ 1 তো AD/DB যদি লৈ লওঁ আনচাৰটো কিমান পাম only because of these two things are কি ক'লি ইকুৱেল কাৰণে ৰেচিঅ' লোৱাৰ কাৰণে কি পালোঁ 1 পালোঁ অ'কে এটা মন কৰ AD/DB কিমান পাইছোঁ এই 1 নম্বৰ ইয়াত চা না AD/DB = AE/EC আছে নাই তো AD/DB যিটো পাওঁ সেইটো AE/ECও নহ'বনে তো AD/DB 1 পালোঁ সেইকাৰণে মই লগালগ AE/EC = 1 লিখি দিব পাৰিমনে পাৰিম এই ECটো ইপিনে উঠি গ'লে 1 লগত মাল্টিপ্লাই হৈ যাব নাই EC × 1 কি ওলাব AE × EC ওলাই যাব এই চাচোন AE আৰু EC যদি ইকুৱেল ওলাই যায় সেইটোৱে কি ইণ্ডিকেট কৰে সেইটো এইটোৱে ইণ্ডিকেট কৰে যে এই E পইণ্টটোৰ মাজত আছে চ' E ইজ দি মিড পইণ্ট অফ সেইটো দেখাব লাগে ধৰিব পাৰিলে নোৱাৰিলি চিয়'ৰ পাৰিলি চিয়'ৰ হা ধৰিব পাৰিলি নাই পাৰিলি অ'কে আকৌ লাগিলে কৰিবি লাগিলে আজি নকওঁ খালি এতিয়া দিব লাগিব যাব এই চেপ্টাৰটো খতম কৰিহে যাওঁ দে অঁ হা এই বহি দিবি দীঘলীয়া কি আছে কেইটা বাজিলে এই হ'ব 10 মিনিট আছে আৰামছে হৈ যাব আৰামছে হৈ যাব হা এটা আকৌ এদিন টাচ কৰোঁ মই কি আছে এই সেইটা বুজি পালে টোপনিয়ে আছে তো টোপনিৰ কাৰণে বুজি পোৱা নাই এনেই বুজি পোৱা নাই নেকি ঐ লিঅ টোপনি আছে হয় নাই হে পানী মাৰিব লাগে যে মাৰিগে যা চিয়'ৰ অ'কে পাছবেলা টোপনি ধৰি আছোঁ ভাত চাত খাই আহোঁ টোপনি ধৰিবি আৰু মই স্কুলৰ এডভান্স ক্লাছ যেতিয়া কৰোঁ আগতে মই মটৰ 3-4 টাইম লৈ চবকে এটা মটৰ খুৱাই নবোলো খাই থাকোঁ মোৰ ক্লাছটো টোপনি দেৰি তথাপিও শুই থাকে ঠিকেই কিন্তু শুনিবি দে কি কোৱা আছে 8 অঁ 10 নম্বৰটো নহয়গৈ বাৰু দে 9 নম্বৰলৈকে হ'ব কৈছে যে ইউজিং 6.2 6.2 কি আছিলে মনত পেলা 6.2 কি থিয়ৰম আছিলে কনভাৰ্স বিবিডি 6.1 টো বিবিডি 6.2 টো কনভাৰ্স বিবিডি prove that line joining the midpoints of two sides of a triangle টা আঁকিব লাগিব ট্ৰায়াঙ্গলটা মই আঁকি দিলোঁ তাৰ দুটা মিড পইণ্ট ল'লোঁ D আৰু E ইয়াৰ মাজেৰে এটা লাইন আঁকিব কৈছে আঁকি দিলোঁ কৈছে যে show that it is parallel to third side এইটো ইনো ক্লাছ 9ত কৰি আহিছোঁ খালি ক্লাছ 9ত তাৰ প্ৰুফটো অকণ আটপটা আছিলে এনে গৈ পেলাই এনেকৈ দিবগৈ লাগে হয়নে খালি এবাৰ আমাৰ ওচৰত BPD আছে নাই তো BPD আছে কাৰণ চিন্তা নাই ইমান সময় কৰি থাকিব দৰকাৰ নাই ABC লিখি লওঁ in triangle ABC D, E are
midpoints of D, E are midpoints of AB and AC respectively. কি টিভলি হৈ গ'ল ৰেসপেক্টিভলি এসি ৰেসপেক্টিভ ওকে হেৰি ৰেসপেক্টিভলি তাৰপিছত কি আছে DE is joined তাৰপিছত হেৰি we have to prove DE is parallel to BC বাস ইমান কাৰণে বেছি লিখা নহয় আৰু as D is midpoint of AB so we can write AD is equal to DB obviously আৰু সেইকাৰণে আমি লিখিব পাৰোঁ যে AD by DB is equal to 1 কাৰণ দুইটা বস্তু ইকুৱেল হয় ইকুৱেল বস্তু ৰেচিঅ' ল'লে আনসাৰ 1 পাম এইটো 1 লিখি থৈ দে again is midpoint of AC তো আমি লিখিব লাগিব যে AE is equal to EC that means AE by EC is equal to 1 এইটো 2 দি থৈ দে মন কৰিবি দেই AD by DB 1 AE by EC 1 তো মানে এইটো 1 1 ওলাল যেতিয়া দুটা ইকুৱেল হৈ যাব না আৰু 1 কিয় ওলাইছে বা D to midpoint A to is equal to A2 হয় E to midpoint A to is equal to A2 হয় আৰু ইকুৱেল বস্তু ৰেচিঅ' ল'লে সদায় আনসাৰটো 1 পাওঁ তো এইফালটো 1 এইফালটো 1 দুইফালটো যদি 1 হয় from 1 and 2 we can write AD by DB is equal to AE by EC লিখি দিবি 1 বুলি কি আছে এটা মন কৰছ দেই কনফাৰেন্স ভিডিওটো কি আছিল if a line divides two sides of a triangle in equal proportion AD by DB is equal to AE by EC then the line should be parallel to BC যদি কনফাৰেন্স ভিডিও মানে কি আছিল এই লাইনডালে যদি AB আৰু AC যদি ইকুৱেল ৰেচিঅ'ত ভাগ কৰে then the line should be parallel to third side so লিখি দিম by converse BPT DE parallel to BC ক'ত খেলি মেলি আছে ছোৱালীহঁত আৰু কওঁ নি চিয়'ৰ তো পইণ্ট বাৰ ধৰিছোঁ অকণ ভিডিঅ' চাই পাছত কৰি 9 নহয় ইয়াত এটা চাই থাকিব লাগিব এইটো কনষ্ট্ৰাকশ্যনটা আছে ঐ 9 আৰু 10টো চিয়'ৰ কৈছোঁ চিয়'ৰ মানে ডেম চিয়'ৰ কৈছোঁ ফাৰ্ষ্ট উইণ্ড'ছত আহিব কোনোবা এটা আহিব নাহিলে নাহে আৰু নাহিলে নহয় কি কৰিম ডেম চিয়'ৰ এইকাৰণে কৈছে যে সদায় আহে মানে ইয়াতো ইউনিট টেষ্ট এইটো হাফ ফেইলিট মানে আহে exactly কুৱেশ্যনটো কি আছে তাৰ ওপৰত ডিপেণ্ড কৰিব পিছে কোনোবাই এডালৰ লগত কৰি লওঁ পেৰেলেল সেইটোৱে ট্ৰেক কৰি যাম এনেও পেৰেলেল ন ये नयंदर ये जाम भरे भरे मुझे फिर दो हाय मैनिफेस्ट कर ABCD is a trapezium where AB parallel to DC. Interesting কথা চাবি দেই নাম দিওঁতে খেলি মেলি নকৰিবি কিন্তু দেই AB parallel DC দিয়া আছে এইটো ABCD ভুলতে আকৌ এইটো ABCD কৰি নেপেলাবি কাৰণ তেতিয়া এইটো যদি AB কৰি দিয় ন আমাৰ দিয়া আছে AB parallel DC এইটো বহুত বাৰ ভুল হয় AB parallel DC is given হয় নাই তো ইয়াৰ মনে কৈছোঁ AB আৰু DC parallel লাগিছে জানো হা হা সেইটোৱে নামটো এনেকৈ দিব লাগিব আমি ওপৰৰ পৰা দিব কৈছ নেকি অ'কে
A B A B C D okay A B parallel DC ঠিক আছে A B parallel DC হৈ গ'ল এতিয়া আমি দেখাব লাগে and its diagonal intersected O diagonals অসমীয়াত কৰ্ণ বুলি কয় LCM ক লসাগু বুলি কয় নালাগে লসাগু হবই নালাগে লসাগু নাপায় দে AO by OA কি BO আৰু AO by BO কৰিব কৈছে আৰু CO by DO কৰিব কৈছে হয়নে হা ঠিক আছে AO by CO is equal to EO okay মন কৰিবি দেই ABCD is a trapezium solution given size টোপনিয়া হলেও size ট্ৰেপিজিয়ামৰ AD BC হয় নে একো ইকুৱেল নহয় প্যাৰেলাল হয় এইটো প্যাৰেলালৰ মত হৈছে না नहीं जाएगा এইটো এনেকে কৰি পিনি উল্টা কৰিলে হৈ যায় হয়নে মানে এইটো প্যাৰেলালটো হ'লে এইটো এইটো সেইটোৱে উল্টা কৰিব সেইটোৱে ক'ব লাগিব সেইটো ক'ব লাগিব কিন্তু আমি আকৌ দুটাই মিলাই কৰি এইটো লাগিব ধৰা পৰীক্ষা আছে না যা বড়ো কৈছো যা এই ইয়াৰে বুজাই ন নহয় চবেই হৈ যাব ভিডিঅ' কৰি যাব ভিডিঅ' অফ কৰিছোঁ